ভাইহঁত আহ আকৌ লিখোঁ তেজৰ কবিতা। পাহৰি যা তোৰ প্ৰাণৰ শংকা, বীৰ পূজাত তই আহুতি দে, একতাত তোৰ কণ্ঠ দে, শান্তিত তোৰ ভক্তি দে, বিকাশত তোৰ শক্তি দে। ভাইহঁত আহ আকৌ লিখোঁ তেজৰ কবিতা। পাহৰি যা তোৰ প্ৰাণৰ শংকা, ভগ্ন আজি জনতাৰ মন, গঢ়িবি তই দেশৰ তন। শোষণ বিৰোধী তোৰ কবিতাত ৰক্ষা হ'ব দেশৰ গৰিমা, লক্ষ্য হ'ব নতুন সভ্যতা, সৃষ্টি হ'ব বিৰল প্ৰতিভা। ভাইহঁত আহ আকৌ লিখোঁ তেজৰ কবিতা। পাহৰি যা তোৰ প্ৰাণৰ শংকা, সাহসৰ বাবে তোৰ দুৰ্বল হৃদয়, হ'ব আজি তাৰ এক নতুন উদয়। আহ ভাই আহ, দেশক জগাবৰ বাবে আহ, ৰাখিবি তই জাতিৰ মান, থাকিব তোৰ স্বাভিমান। ভাইহঁত আহ আকৌ লিখোঁ তেজৰ কবিতা। পাহৰি যা তোৰ প্ৰাণৰ শংকা, বিশ্ব প্ৰেমক আপোন কৰ, শান্তিৰ প্ৰতীক ঐক্য ধৰ, শিল্পকলাত মগ্ন তই, জাতিৰ কৃষ্টিত বহনি তই, স্বতন্ত্ৰতাৰ স্বপ্নত তই কৰিবি আজি বিশ্বজয়। ভাইহঁত আহ আকৌ লিখোঁ তেজৰ কবিতা। পাহৰি যা তোৰ প্ৰাণৰ শংকা, আহ ভাই আহ।